নাই ৰাঘৱৰ অলপ কিবা কিবি হ'ল, অকণমান পলিটিকেল ইছ্যু আহিল, কিবা আহিল। আৰু মই সদায় কওঁ যে সেইটো সেই মানে কি আৰ্ট এণ্ড কালচাৰত পলিটিকেল ইছ্যু আহিব নাপায় আচলতে, আৰু পাৰ্চনেলি মানুহক টানিব নাপায়, সেইটো মই সদায় কওঁ। সেইটো মই যতীন বন্ধু বুলি কোৱা নাই, চবৰে কথা ক'ম মই সেইটো কথা। এতিয়া মই নন পলিটিকেল থাকোঁ, মোৰ কথাটো বেলেগ, মোৰ ষ্টাইলটো বেলেগ থকাৰ। কিন্তু চিনেমা, মিউজিক, গান সদায় এটা বেলেগ জেগাত থাকে, পাৰফৰ্মিং আৰ্টছ যিমান আছে। চ' তেওঁলোকক টানিব নাপায়। চ' সেইটো কিছুমান মানুহে কৰিছে, এতিয়া মইনো কি ক'ম আৰু। এতিয়া নকৰিলে ভাল, নকৰিলে আমাৰ কাৰণে ভাল। মানুহে আমাৰ অসমীয়া চিনেমা এখন জ্যোতি প্ৰসাদ আগৰৱালাই সেই তেতিয়াই বনাইছিলে 1941ত। ইমান পুৰণ এটা ইণ্ডাষ্ট্ৰী আমি ৰাখিব লাগিব, আমি ৰখাটো আমাৰ দায়িত্ব, সেইটো কাৰণে যুঁজি আছোঁ। চ' সকলোৱে যুঁজক একেলগে, আমি অসমীয়া চিনেমা চাওঁ, আগবাঢ়ি যাওঁ। কা কথাটো মই এতিয়া নকওঁ, কাৰণ কাক মই একদম লিডিঙত আছিলোঁ, মই এতিয়াও আছোঁ। আৰু মোৰ বেমাৰ হোৱাৰ পিছত মই ঘূৰি অহাৰ পিছত দেখিলোঁ যে কোনো নাই, অকল মই আছোঁ, সমুজলদা আছে, আৰু দুই এজন আছে বাৰু ওচৰ পাঁজৰে। চ' গোটেই পলিটিকেল চিনেৰিঅ'টো চেঞ্জ হৈ গ'ল, আৰু গোটেই বস্তুটো পলিটিক্স হৈ থাকিলে। সেইটো মই এতিয়াও দুখ কৰোঁ যে মই ইমান কষ্ট কেলৈ কৰিলোঁ। কিন্তু কাৰ এতিয়াও বিৰোধী, মই এতিয়াও বিৰোধী আছিলোঁ আৰু সদায় বিৰোধী থাকিলোঁ। আন্দোলন কৰিম, কিন্তু এইবাৰ আমি তেনেকৈ আগৰ নিচিনা নকৰোঁ, কাৰণ আমি পাঁচজন ল'ৰা হেৰুৱাইছোঁ আমাৰ, সেইটো বস্তু মোক নালাগে। আমি কৰিম, এতিয়া আমাৰ বিপ্লৱ কৰিবলৈ বহুত চ'ৰ্চ আছে, ছ'চিয়েল মিডিয়া আছে, নিজৰ ভইচ আছে, নিজৰ কথা আছে। চ' আমি সেইধৰণে কৰিম, আৰু ক'ৰবাত দৰকাৰ হ'লে আমি ধৰ্ণা দিম, সেইটো বেলেগ কথা। কিন্তু সেই যোৱাবাৰ অলপ বেছি হৈ গ'ল, মানে হাতৰ পৰা বাহিৰ হৈ যোৱাৰ নিচিনা হ'ল, মই ভবা নাছিলোঁ মই এনেকুৱা হ'ব। চ' সেইটো কাৰণে মই চৰি, মোৰ ফালৰ পৰা। কিন্তু কা আন্দোলন আমাৰ এতিয়া অব্যাহত আছে, সদায় অব্যাহত থাকিব, সেইটো কৰিবলৈ নিদিওঁ। এই গৃহীত কৰিলে নহ'ব নহয়, তেনেকৈ নহয় নহয়। ইটছ এ ডেম'ক্ৰেটিক কাণ্ট্ৰি, চ' মানুহৰ কথা চলে ইয়াত। ইয়াত চৰকাৰ মানুহে বনায়, আমি চৰকাৰ বনাওঁ। চ' মানুহ আটাইতকৈ ডাঙৰ অস্ত্ৰ হয় ইয়াত, ৱেপন। এইটো সেইটো এতিয়াই কৰিম, সেইটো মই কথা পাতিব লাগিব। অফক'ৰ্চ ইয়া, এতিয়া চব কথা, এতিয়া চিনেমা হওক যি হওক, ছ'চিয়েল মিডিয়া। চ' এতিয়া পলিটিক্সৰ কথা নাযাওঁ, যেতিয়া দৰকাৰ হ'ব তেতিয়া মই মাত মাতিম। মই খোলা নাছিলোঁ কিন্তু, নাই তেতিয়া চবে সহযোগ কৰিছিলে, আছিলে চব। চ' কাটো মানে আচলতে চবে বুজি পাব লাগিব কথাটো, চবে বুজি পাব লাগিব। ইটছ এ ভেৰি পলিটিকেল ইছ্যু, আৰু নিজে নিজে যেতিয়া বুজি পাব, মানুহে নিজে অপোজ কৰিব। মই ঠিকে আছোঁ, দেখাততো ঠিকে লাগিছে ন, শ্বুটিং টুটিং কৰি আহিলোঁ, আজি ৰেকৰ্ডিং আছে, একো নাই, চিন্তা কৰিব নালাগে। নেম কাৰ্ড সেই কিবা মেগনেচিয়াম নে কিবা কমিলে, মই এইবাৰ মই হৃদ ব্লাডত ইউৰেনিয়াম ভৰাই দিবলৈ দিছোঁ, সেইকাৰণে ইউৰেনিয়াম টাইটানিয়াম যিটো মানে বোম বনাবলৈ ইউজ কৰে মানুহে, মই ডক্টৰক কৈছোঁ সেইকেইটা বস্তু ভৰাই দিয়ক, তেতিয়া বাকীবোৰ কমি গ'লেও প্ৰব্লেম নহয়। চ' বোমটো বোম হিচাপে থাকিবলৈ দিয়ক, নাই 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 নাই, কাম কাম চলি থাকিব লাগিব, কাম নোহোৱাকৈ মই নোৱাৰোঁ। চ' এনিৱে অসম আগবাঢ়ি যাওক, টুৰিজম আগবাঢ়ি যাওক, ভাল মানুহ হওক, ভাল মানুহে চাওক, অসম চাওক। চ' সেইটোৱে কামনা কৰিছোঁ, চিনেমা চাওক, গান শুনক, আনন্দৰে থাকক, সেউজ অসম। থেংক ইউ। চিকাৰৰ কাম খুব ভাল হৈছে, চিকাৰ আৰু প্ৰথম অসমীয়া চিনেমা চাগে এনেকৈ লণ্ডনত শ্বুট কৰা হৈছে, আৰু বহুত ডাঙৰ টীম, বম্বেৰ মানুহ আছে, আৰবৰ মানুহ আছে, ফ্ৰান্সৰ মানুহ আছে, ইংলেণ্ডৰ মানুহ আছে, বেংগলী মানুহ আছে, অসমীয়া মানুহ আছে, চবে একেলগে কাম কৰিছোঁ। আৰু লণ্ডনৰ সেই প্ৰচণ্ড ঠাণ্ডাত খুব ভাল লাগিল, আপোনালোকে চাগে চাইছে। আৰু প্ৰথমবাৰ সিদ্ধাৰ্থৰ মই একেলগে কাম কৰিছোঁ, যাক আপোনালোকে কে কে বুলি কয় চবে, মই নকওঁ। চ' উৰ্মিলা মহন্তই প্ৰথম কাম কৰিছে মোৰ লগত, ধ্যানেই প্ৰথম, প্ৰথম চিনেমা তাই প্ৰথম মোৰ লগত কাম। চ' অলপ বেলেগ ধৰণৰ চিনেমা, চিকাৰ নামটোৱে চিকাৰ। আমাৰ টাইম লাগিব অলপ, জুলাই আগষ্ট তেনেকুৱা মানে ৰিলিজ কৰিম। তাৰপিছত মই আকৌ নিজৰ চিনেমা আছে ৰুই ৰুই বিনালে, মই জানুৱাৰী ষ্টাৰ্ট কৰিম। চ' চিকাৰৰ পিছতে ৰুই ৰুই বিনালে দিম। চ' বেক টু বেক অহা বছৰ মোৰ দুখন চিনেমা ৰিলিজ হ'ব।